শ্রদ্ধেয় সার বাইদেউসকল, চৰকাৰী কৰ্মচাৰীসকলে তেওঁলোকে কাৰ্যালয়ত নাইবা অফিচত নাইবা স্কুলত তেওঁলোকে কি পোচাক পৰিধান কৰি যাব লাগিব সেই লৈ যোৱা 19/5/2023 তাৰিখে এক শেহতীয়া জাননী প্ৰকাশ পাইছে, আৰু যাৰ ফলত আমি আপোনালোকৰ মাজত সেয়া লৈ আহিছোঁ। আৰু এতিয়াৰ পৰা কৰ্মচাৰীসকলে তেওঁলোকে নিজৰ ইচ্ছামতে কাৰ্যালয়ত যিকোনো ড্ৰেছ নাইবা পোচাক পৰিধান কৰি যাব নোৱাৰিব, আৰু এই ক্ষেত্ৰত তেওঁলোকে কাৰ্যালয়ত বা বিদ্যালয়ত ফৰ্মেল ড্ৰেছ পৰিধান কৰিব লাগিব। বিশেষকৈ পুৰুষ কৰ্মচাৰীসকলে ফৰ্মেল শ্বাৰ্ট পেণ্ট পিন্ধিব লাগিব, মহিলা কৰ্মচাৰীসকলে ছলৱাৰ চুইট শাৰী আৰু মেখেলা চাদৰ পিন্ধিব লাগিব। আনহাতে তেওঁলোকে কি পিন্ধিব নোৱাৰিব এই ক্ষেত্ৰত পুৰুষ আৰু মহিলা উভয় কৰ্মচাৰীয়ে টি শ্বাৰ্ট, জিন্স আৰু লেগিন্স এই তিনিটা বস্তু বিশেষকৈ তেওঁলোকে পৰিধান কৰিব নোৱাৰিব। অৱশেষত কোৱা হৈছে যে এই আদেশ মানি চলিব লাগিব। আনহাতে যিসকল কৰ্মচাৰীয়ে এই আদেশ মানি নচলিব তেওঁলোকে বিভাগীয় শাস্তিৰ সন্মুখীন হ'ব লাগিব বুলি গভৰ্ণমেণ্ট অফ আসামৰ ডিপাৰ্টমেণ্ট অফ স্কুল এডুকেশ্যনৰ তৰফৰ পৰা এই জাননীখন প্ৰকাশ পাইছে। আৰু আমি সেই গুৰুত্বপূৰ্ণ খবৰটো আমি আপোনালোকৰ মাজলৈ লৈ আহিছোঁ। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।